হেলিকপ্টাৰে আহিল উদযাপন সমিতিৰ সভাপতি। টিংখাং মহাবিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহৰ উদ্বোধনী অনুষ্ঠান সম্পন্ন। বৰ্ষজোৰা কাৰ্যসূচীৰে সমাপন হ'ব লগা টিংখাং মহাবিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহৰ শুভ উদ্বোধনী অনুষ্ঠান আজি বৰ্ণাঢ্য কাৰ্যসূচীৰে সম্পন্ন হয়। পুৱা 50খন পতাকা উত্তোলনেৰে কাৰ্যসূচীৰ শুভাৰম্ভ কৰা হয়। মূল পতাকা উত্তোলন কৰে সোণালী জয়ন্তী উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি জীৱেশ্বৰ মোহনে। মহাবিদ্যালয়ৰ পতাকা উত্তোলন কৰে মহাবিদ্যালয়খনৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ মিনতী হাজৰিকাই। মহাবিদ্যালয়খনৰ উত্তৰণৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আৰু অন্যান্য বিশিষ্ট লোকে বাকী পতাকাসমূহ উত্তোলন কৰে। পতাকা উত্তোলনৰ পাছত মহাবিদ্যালয়ৰ ছাত্ৰীসকলে সমবেত সংগীত পৰিৱেশন কৰে। পতাকা উত্তোলন কৰি দিয়া ভাষণত উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি তথা মহাবিদ্যালয়খনৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ জীৱেশ্বৰ মোহনে মহাবিদ্যালয়খনৰ প্ৰতিষ্ঠাকালৰ ইতিহাস ৰোমন্থন কৰাৰ লগতে মহাবিদ্যালয়খনৰ বৰ্ষজোৰা সোণালী জয়ন্তী সমাৰোহ কাৰ্যসূচীত সকলোৰে সহযোগিতা কামনা কৰে। এই সাধাৰণ মানুহৰ কাৰণে উচ্চ শিক্ষাৰ এটা কাঠামো গঢ়াৰ লক্ষ্যৰে এই মহাবিদ্যালয়খন প্ৰতিষ্ঠা কৰা হৈছিল আৰু সেই আশা বহু পৰিমাণে পূৰণ হৈছে বুলি আমি অনুভৱ কৰোঁ। আজি এইটো অঞ্চলৰ চাহ বাগিচাই কিয়, গাঁৱে কিয়, সকলো অঞ্চলৰ ছাত্ৰ ছাত্ৰী আহি বিশেষ একো অসুবিধা নোহোৱাকৈ ইয়াত উচ্চ শিক্ষা লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পাছতে স্মৃতি তৰ্পণ, শহীদ তৰ্পণ, বৃক্ষৰোপণ কৰা হয়। দিনৰ 1 বজাত উদ্বোধনী অনুষ্ঠানৰ মুকলি সভা অনুষ্ঠিত হয়। মহাবিদ্যালয়খনৰ ছাত্ৰীসকলে সমবেত সংগীত পৰিৱেশনেৰে অনুষ্ঠানটোৰ শুভাৰম্ভ কৰে। সোণালী জয়ন্তী সমাৰোহৰ উদযাপন সমিতিৰ সভাপতি তথা সমষ্টিটোৰ বিধায়ক মন্ত্ৰী বিমল বৰাৰ সভাপতিত্বত অনুষ্ঠিত হোৱা মুকলি সভাত আদৰণি ভাষণ আগবঢ়াই মহাবিদ্যালয়খনৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ মিনতী হাজৰিকাই। বৰ্ষজোৰা দীৰ্ঘম্যাদী কাৰ্যসূচী আনুষ্ঠানিকভাৱে উন্মোচন কৰে ডিব্ৰুগড়ৰ উপায়ুক্ত পল্লৱ গোপাল জাই। মুকলি সভাতে মহাবিদ্যালয়খনৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ যতীন কোঁৱৰে মহাবিদ্যালয়খনৰ সোণালী জয়ন্তী বৰ্ষৰ সৈতে সংগতি ৰাখি মহাবিদ্যালয়খনত ভাৰতীয় প্ৰশাসনিক সেৱাৰ কৰ্মশালা অনুষ্ঠিত কৰিবৰ বাবে উদযাপন সমিতিৰ সভাপতি তথা মন্ত্ৰী বিমল বৰাৰ হাতত 1,00,000 টকাৰ চেক প্ৰদান কৰে। মুকলি সভাত বিশিষ্ট অতিথি হিচাপে ইটানগৰৰ ৰাজীৱ গান্ধী বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষাচাৰ্য ডক্টৰ সৃষ্টিধৰ দত্ত, উচ্চ শিক্ষাৰ সঞ্চালক ধৰ্মকান্ত মিলিকে প্ৰমুখ্য কৰি আন বহু আমোলা বিষয়া শিক্ষাবিদ উপস্থিত থাকে। তাৎপৰ্যপূৰ্ণ যে উদযাপন সমিতিৰ সভাপতি তথা মন্ত্ৰী বিমল বৰা গুৱাহাটীৰ পৰা হেলিকপ্টাৰেৰে আহি অনুষ্ঠানটোত অংশগ্ৰহণ কৰাৰ পাছত পুনৰ গুৱাহাটীলৈ উৰা মাৰে। টিংখাং সমষ্টিৰ একমাত্ৰ প্ৰাদেশিকৃত মহাবিদ্যালয় টিংখাং মহাবিদ্যালয়ৰ সোণালী জয়ন্তী বৰ্ষজোৰা কাৰ্যসূচীৰে আজি আৰম্ভ হৈছে, শুভাৰম্ভ হৈছে আৰু ইয়াতে আমি অংশগ্ৰহণ কৰিছোঁ। অতি পিছপৰা এটা অঞ্চল টিংখাং আজিৰ পৰা 50 বছৰ আগত আৰু হয়তো পিছপৰা আছিল। যিসকল মহান মনীষীৰ চিন্তাত এই বীজ অংকুৰিত হৈছিলে সেইসকল লোকলৈকে মই সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ। বহু লোক আমাৰ মাজত নাই, আগন্তুক দিনত এই মহাবিদ্যালয়খনে যাতে আমাৰ উঠি অহা প্ৰজন্মক আৰু হেন্দুৰীয়া বাটেদি শক্তিশালীভাৱে আগুৱাই লৈ যোৱাত প্ৰেৰণা যোগাব, সাহস যোগাব, বল প্ৰদান কৰিব, বুদ্ধি দিব, এইখিনিকে মই এই মুহূৰ্তত আশা কৰিছোঁ। আৰম্ভণিটো আপোনালোকে দেখিছে, গতিকে আৰম্ভণিৰে যেতিয়া কেনেকুৱা হৈছে অনুভৱ কৰিছে, গতিকে শেষটো তেনেধৰণে ভালকৈ হ'ব বুলি মই ভাবিছোঁ আপোনালোকৰ সহযোগত। চাওঁ আৰম্ভ হৈছেহে, গতিকে নিশ্চয় আগন্তুক দিনত আমি ভাল চিন্তাৰে আগুৱাই যাম। আজি আমাৰ মহাবিদ্যালয়ৰ 49তম
প্ৰতিষ্ঠা দিবস হৈছে তাৰ লগতে আমি সংগতি ৰাখি সোণালী জয়ন্তীৰ বৰ্ষজোৰা আমি কিছুমান কাৰ্যসূচী গ্ৰহণ কৰিছোঁ বাৰু ইতিমধ্যে আৰু আজি মই সঁচাকৈ গৌৰৱান্বিত যে মই ভাৰপ্ৰাপ্ত অধ্যক্ষ হৈ থকাৰ সময়তে আমি যিহেতুকে সোণালী জয়ন্তী পালন কৰিব পাৰিছোঁ সি মোৰ কাৰণে বৰ গৌৰৱৰ কথা তাৰোপৰি আমাৰ আজিৰ এই অনুষ্ঠানটোত পতাকা উত্তোলনৰ কাৰণে আমি যি প্ৰাক্তন শিক্ষক শিক্ষয়িত্ৰীক আমি আমন্ত্ৰণ কৰিছিলোঁ আৰু তাৰোপৰি আমাৰ যিসকল বিশিষ্ট ব্যক্তি আছে আমাৰ টিংখাঙৰ তেওঁলোকে যে আহিছে মই সঁচাই বৰ আনন্দিত হৈ পৰিছোঁ আৰু মই আশা কৰিছোঁ আমাৰ ভৱিষ্যতে আমি যিখিনি এই বছৰটোৰ কাৰণে যিবোৰ পৰিকল্পনা আমি হাতত লৈছোঁ বা আঁচনি গ্ৰহণ কৰিছোঁ সেই আঁচনিবিলাকত যাতে আমি তেওঁলোকৰ সহযোগত অতি সুন্দৰভাৱে যাতে আমি পালন কৰিব পাৰিম বুলি মই যথেষ্টখিনি আশা ৰাখিছোঁ আৰু এই সুযোগতে মই আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলকো আৰু আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে বৰ্তমানৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে আৰু আমাৰ শুভাকাংক্ষীসকলৰ যি তেওঁলোকে প্ৰচেষ্টা হাতত লৈছে বা তেওঁলোকে যি আমাক অনুপ্ৰেৰণা যোগাইছে তাৰ কাৰণে মই যথেষ্ট তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি এই বৰ্ষজোৰা কাৰ্যসূচীত আমি বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰিছোঁ সেই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে আমাৰ ফুলবাৰী প্ৰতিষ্ঠা কৰাৰ আমি কথা কৈছোঁ তাৰোপৰি আমি এখন ভাবিছোঁ যে আমাৰ মহাবিদ্যালয়ৰ সহায়ক হোৱাকৈ এখন মানে আমি ফলৰ বাগিচা এখন আমি স্থাপন কৰাৰ কথাও কৈছোঁ আমি আৰু সেই ক্ষেত্ৰত আমি ক'ব লাগিব যে ইতিমধ্যে আমাৰ জিলা কৃষি বিষয়া সূৰ্য কুমাৰ শ্যাম আৰু তেওঁৰ লগত আমাৰ ইতিমধ্যে আহিছিলে শ্ৰীযুত জ্যোতিময় ফুকন তেওঁ হৈছে আমাৰ মহকুমা জিলা কৃষি বিষয়া তাৰোপৰি আমাৰ টিংখঙৰ কৃষি উন্নয়ন বিষয়া আছিলে তেওঁৰ নাম হৈছে শ্ৰী জয়ন্ত চাবুকধৰা আৰু তেওঁৰ পত্নী হয় আৰু ৰাজগড়ৰ কৃষি উন্নয়ন বিষয়া তেওঁৰ নাম হৈছে কৰিশ্মা বৰা তেওঁলোকক মানে যথেষ্টখিনি মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কাৰণ তেওঁলোকে আমাক যিখিনি সহায় কৰিছে বা তেওঁলোকে আমাক যিবোৰ আশাৰ ৰেঙনি সিঁচিছে আমি ভাবিছোঁ ভৱিষ্যতে আমাৰ টিংখাং মহাবিদ্যালয় এখন সুন্দৰ এটা সেউজীয়া পৰিৱেশ জনসাধাৰণে প্ৰত্যক্ষ কৰিব পাৰিব আৰু তাৰোপৰি আমি এই বৰ্ষটোত ভাবিছোঁ কিছুমান প্ৰতিযোগিতাও আমি অনুষ্ঠিত কৰিম সদৌ অসম ভিত্তিতে হওক যেনে মানে তৰ্ক প্ৰতিযোগিতাই হওক বা অন্যান্য প্ৰতিযোগিতাবিলাক আৰু তাৰোপৰি আমি ক্ৰীড়া বিভাগত ভাবিছোঁ যে কি আমাৰ মহাবিদ্যালয়ৰ উদ্যোগত আমি বিভিন্ন খেলপথাৰত ক্ৰিকেটৰ সম্পৰ্কত হওক বা ভলীবলৰ সম্পৰ্কত হওক ফুটবলৰ সম্পৰ্কত হওক আমি কৰ্মশালা অনুষ্ঠিত কৰিব পাৰিম বা তেওঁলোকক আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰি দিব পাৰিম বুলি আমি আশা ৰাখিছোঁ আৰু যথেষ্টখিনি আমাৰ আছে কৰ্মসূচী মই এইবোৰ পাছত ঘোষণা কৰি দিম বুলি ভাবিছোঁ সোণালী জয়ন্তী আজি 2 ছেপ্টেম্বৰৰ পতাকা উত্তোলনেৰে আৰম্ভ কৰা হ'ল অতি উৎসাহ আৰু উদ্দীপনাৰে স্থানীয় ৰাইজ আৰু মহাবিদ্যালয়ৰ পৰিয়ালবৰ্গই সুন্দৰভাৱে পতাকা উত্তোলন কৰিলে আৰু গ্ৰাম্য অঞ্চলত গঢ়ি উঠা এই টিংখাং মহাবিদ্যালয়খন সকলোৰে আশাৰ প্ৰাণকেন্দ্ৰ মহাবিদ্যালয়খনৰ উন্নতিৰ কাৰণে আমি সাধাৰণ ৰাইজে অতি আশা কৰিছোঁ আৰু ইয়াৰ ভৱিষ্যত ইয়াতকৈ উন্নতি হ'বৰ বাবে আমি সকলোৰে ওচৰত সহায় সহযোগিতা আৰু দিহা পৰামৰ্শ কামনা কৰাৰ লগতে বিভাগীয় চৰকাৰেও বিদ্যালয়খনৰ বিশেষকৈ বিজ্ঞান শাখাটো অতি সোনকালে অনুদান দিবৰ বাবে আমি ৰাইজৰ তৰফৰ পৰা অনুৰোধ জনালোঁ ধন্যবাদ যোৱা দুদিনমানৰ আগতে মই এখন চিঠি পালোঁ চিঠি পাই গম পালোঁ যে টিংখং মহাবিদ্যালয়ত সোণালী জ্যোতি বৰ্ষৰ শুভ উদ্বোধনী কাৰ্যসূচী লৈছে 1 ছেপ্টেম্বৰৰ পৰা মই বৰ আনন্দিত মই এই বিদ্যালয়তে 1984 চনত এডমিশ্যন লৈছিলোঁ মই বিশেষ নপঢ়িলোঁ 2 বছৰ P5 তেতিয়া আছিলে P2 হায়াৰ ছেকেণ্ডেৰী সেইটো পৰীক্ষা দিব নোৱাৰিলোঁ মই বেছিদিন কিন্তু আমাৰ তেতিয়া অকল এটা বিল্ডিং আছিলে ইয়াতে বেক চাইডে এটা ডাঙৰ পুখুৰী আছিলে সেই পুখুৰীটো আমি সকলো ছাত্ৰ ছাত্ৰীসকলে মিলি পুতিছিলোঁ তাৰপিছতে এই ফিল্ডবিলাক ক্লাছৰ পিছতে আমি চফা তফা কৰিছিলোঁ এইবিলাকেই আৰু আজি 50 বছৰ ভৰি দিলে কিন্তু আমাৰ বাইদেউসকলেও এই মহাবিদ্যালয়তে পঢ়িছিলে তেতিয়া আছিলে এই মহাবিদ্যালয়খন টিংখঙৰ হাই ছেকেণ্ডেৰী কাষতে বৰ্তমান সেই ঠাইত টিংখং প্ৰাথমিক সন্মিলন টিংখং প্ৰাথমিক কেন্দ্ৰৰ ভৱনটো আছে সেই ঠাইতে আছিলে তাৰ পৰা ইয়ালৈ স্থানান্তৰিত হ'ল ইয়াকে ক'লোঁ আৰু মই বেছি নকওঁ মোৰ অনুভৱ আমাৰ টিংখঙত
এখন ইমান ধুনীয়াকৈ আমাৰ মহাবিদ্যালয়খন অনুষ্ঠিত হৈ গ'ল। তাত বহু ল'ৰা ছোৱালীয়ে শিক্ষা লৈ উপকৃত হৈছে, নিজৰ নিজৰ ভৱিষ্যত মধুময় কৰিবলৈ আগবাঢ়িছে। ইয়াকে ক'লোঁ মই। ব্যুৰো ৰিপৰ্ট, অসম টুডে।